नमस्कार फैशन हटल पुनर्व सकें स्वागत जानसो साउंड पोहर सको ठीक आसे ना जानव पिंकी फुकन गुड इवनिंग गुड इवनिंग अनिंदिता बरुआ गुड इवनिंग सकुके स्वागत जिस आसो तुम लाइफ चाहिए धन्यवाद पिंकी फुकन बहुत बहुत धन्यवाद नवनीता देवी गुड इवनिंग बर्णाली बरा गुड इवनिंग सकुके स्वागत जिस हिमाश्री राजवंशी गुड इवनिंग होली खेलिलो माने ठीक से खेलिलो होरो कुरा के खेला ना एकदम ठीक से खेलिसो कपड़जो भल लगे तुम प्राइस तो कि 2000 विहुर लग पड़ मैं पिंधा कपड़जो आपुनी पिंधा नहय मिक्स पाट नहय मैं पिंधा कपड़जो मिक्स पाट नहय मैं कबले लैछो बरोही जोकालि लाइव तो नहय बरोही लाइव विनार होइसे राजश्री गगोय राजश्री गगोय तेओ आमार फालो प्राय एखन चादर गिफ्ट पाबो राजश्री गगोय आपुनी जोगाजोग करिबो आमार लगत आरो जोकालि 20टा शेयर कोनोए करा नाय जोकालि 20टा शेयर कोनोए करा नाय गतिके जोकालि कम्पिटिशन पातिबो परा नगल राजश्री गगोय परोही लाइव तो उनार हिसे राजश्री गगोय तो आम लोग सोकाले इतना मैं शेयर कर लैसो शेयर कर लै पे आज कपड़ बहुत धुनिया धुनिया थको पटर कपड़ थे सी कटन थको सूपार कटन थको धुनिया धुनिया कपड़ और किसान कपड़ एखन एखन चादर फ्री थको कटनर एन बुआ चादर फ्री थको गति के सको थको और बुकिंगबूरकाले लगभग जीतु विहु समागत गति के बुकिंग लौते पलम नक मैं शेयर कर लैसो अपने अलग अलग शेयर कर आरम्भ करूँ जीतु शेयर भित आम एनजोगता पाती आसो शेयर भित आम एन लटारी प्रतिजोगता पाती आसो गति के शेयर करते पलम नकाले सोकाले शेयर कर पिंधा कपड़जो मिक्स पाट न मैं शेयर कर लैसो अपने अलग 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 शेयर कर आरम्भ कर दिया
কমেন্ট কৰিব সাউন্ড পোহৰ সকলো ক্লিয়ার আছে নে নাই। শেয়ার কৰিলে 20 জনক পিঙ্কি ফুকন, আজি 20 জনক প্ৰথম শেয়ার কৰিছে পিঙ্কি ফুকনে, পিঙ্কি ফুকন। মই শেয়ার কৰি ললো, এতিয়া আপোনালোকে অকণ অকণকে শেয়ার কৰা আৰম্ভ কৰক। ক্লিয়াৰ আছে, ধন্যবাদ। আজি কোনে কোনে হোলী খেলিলে? মই কিন্তু একদম মনৰ আশা পূৰাই পেলাই খেলিছোঁ। সদায় ভাবোঁ হোলী খেলিম, ভালকৈ খেলিম, কিন্তু 2-3 বছৰৰ পৰা মোৰ কিবা নহয় কিবা এটা অসুবিধা হয় হোলীৰ দিনা। কিন্তু আজি মনৰ আশা পূৰাই পেলাই হোলী খেলিছোঁ। গামোচা ছেট মোৰ ওচৰত নাই, গামোচা ছেট নাই, এনেকুৱা অল অভাৰ ফুল থকা ছেটবোৰ আছে, গামোচাৰ ছেট নাই। এনেকুৱা অল অভাৰ ফুল থকা ছেটবোৰ মোৰ ওচৰত পাব আপোনালোকে। এযোৰ আনিবিচোন মানুহ, এনেকুৱা ছেট আৰু কেইগৰাকীমান আহক, আহিলে মই কাপোৰ দেখুৱা আৰম্ভ কৰিম। আজি বহু কেইযোৰ, গুড ইভিনিং, লগত চাদৰ এখন ফ্ৰী থাকিব। ধন্যবাদ সকলোকে, ধন্যবাদ জনাইছোঁ যিসকল আহিছে। মই সকলোকে আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ, যিহেতু আপোনালোকে কাপোৰ লয় নলয় সেইটো নিজৰ কথা, কিন্তু আপোনালোক আহে, লাইভত থাকে, ধুনীয়া ধুনীয়া কমেণ্ট কৰে আৰু মোক উৎসাহ দিয়ে। গতিকে সকলোকে মই ধন্যবাদ জনাইছোঁ আন্তৰিকতাৰে। মুনমুন চেতিয়া, ধন্যবাদ মুনমুন, সকলোকে ধন্যবাদ জনাইছোঁ। এতিয়া মই কাপোৰ দেখুৱা আৰম্ভ কৰোঁ। ফাৰ্ষ্টতে মই ছুপাৰ মাষ্টাৰাইজ এযোৰ কাপোৰ দেখুৱাইছোঁ, তাৰ লগত এযোৰ কাপোৰ আপোনালোকে ফ্ৰী পাব। ছুপাৰ মাষ্টাৰাইজত এযোৰ কাপোৰ দেখুৱাইছোঁ, তাৰ লগত আপোনালোকে এযোৰ কাপোৰ ফ্ৰী পাব। এযোৰ আছে পিংক কালাৰত, এযোৰ ছুপাৰ মাষ্টাৰাইজৰ কাপোৰ। গামোচা চাদৰ নাই, গামোচা চাদৰ গামোচাৰ ছেট এইবোৰ নাই। এনেকুৱা ছেট আছিল নহয় অলপভাৰ, আনচোন এটা। গামোচাৰ চাদৰ গামোচাৰ ছেট মোৰ ওচৰত নাই, এনেকুৱা অল অভাৰ ছেটবোৰ আছে, মই দেখুৱাই দিম এটা। গুড ইভিনিং ৰুমি গোস্বামী, এইটো পিংক কালাৰ, এটা ছুপাৰ মাষ্টাৰাইজ কটন। ইয়াৰ লগত আপোনালোকে একে মূল্যত যিটো ইয়াৰ মূল্য আছিলে সেই মূল্যতে পাব ধুনীয়া এটা কটনৰ ঘৰত পিন্ধা ছেট, বা আপোনাৰ কাপোৰবোৰ বহুত ভাল লাগে। ধন্যবাদ, যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব এইখিনি ছাইড পাৰি। তাৰপিছতে এইখন চাদৰখন পিংকত ব্লেকেৰে এনেদৰে বুটা বচা আছে। মোৰ কাপোৰযোৰ মই দেখুৱাম, দূৰৰ পৰা দেখুৱাম, নিশ্চয় দেখুৱাম। মাধু ৰাজখোৱা, ধুনীয়া লাগিছে, বহুত ধন্যবাদ। অফাৰত দেখুৱাব, মই সকলোবোৰ অফাৰতে দেখুৱাম, সকলোবোৰ কাপোৰ অফাৰতে দেখুৱাম, যিহেতু বিহু আহি আছে, সকলোৱে ল'ব পৰা দামত মই কাপোৰবোৰ দেখুৱাম। লিপি বৰুৱা, গুড ইভিনিং। গীতালি গগৈ, হেপী হোলী। যদি ভাল লাগিছে এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব। পিংক কালাৰত আছে, ছুপাৰ মাষ্টাৰাইজ পাট কটন বুলি যিটো কয়, গৰমৰ কাৰণে খুবেই আৰামদায়ক এটা যোৰা এইটো যোৰা। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ হোৱাটছআপ কৰিব। এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 2500 টকাত। পলিপাট কাপোৰ দেখুৱাম, উলিয়াই অনা নাই, পলিপাট কাপোৰ উলিয়াই অনা নাই। নেক্সটটো লাইভত আপোনাৰ অনুৰোধ আমি ৰক্ষা কৰিব চেষ্টা কৰিম বাইদেউ। গুড ইভিনিং, যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ইয়াৰে মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ থাকিব, আৰু ইয়াৰ লগতে থাকিব এযোৰ ধুনীয়া মেখেলা চাদৰ ফ্ৰী 2500 টকাত। 2500 টকাত এযোৰ ধুনীয়া মেখেলা চাদৰ ইয়াৰ লগতে ফ্ৰী পাব। ৰেড কালাৰৰ এযোৰ এনেকুৱা ধুনীয়া বোৱা মেখেলা চাদৰ 2500 টকাতে এইটো যোৰা আপোনালোকে ল'ব পাৰিব আমাৰ পৰা। শ্বেয়াৰ কৰিলা বহুত বহুত ধন্যবাদ। যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব। এইটো পিংক কালাৰ ছুপাৰ মাষ্টাৰাইজ যোৰাটোৰ লগত পাব, এনেধৰণৰ ৰেড কালাৰ এটা যোৰা ফ্ৰী পাব, ঘৰত পিন্ধা যোৰা এটা আপোনালোকে ফ্ৰী পাব। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ ইয়াতে পাব আপোনালোকে, মাত্ৰ ইয়াৰে ছাইড পাৰিটো নাথাকে। ছাইড পাৰিটো যিহেতু চাদৰখনতে বৈ দিয়া আছে, গতিকে ছাইড পাৰিটো নাথাকিব। এইটো যোৰা আপোনালোকে এই পিংক কালাৰ যোৰাটো কিনিলেহে ইয়াৰ লগতে ফ্ৰী পাব। ৰাখিছোঁ এইটো যোৰা, পিংক কালাৰ যোৰাটো ফাৰ্ষ্টতে মই দেখুৱাইছোঁ, আপোনালোকে স্ক্ৰীনশ্বটটো ধুনীয়াকৈ লৈ ল'ব।
ৰাখিছো সকলোকে ৰঙৰ উৎসৱৰ শুভেচ্ছা থাকিল তাপসী বৰা সকলোলৈকে অকল তাপসীকে মই কোৱা নাই যিসকল আহিছে সকলোকে ৰঙৰ উৎসৱৰ শুভকামনা থাকিলে ৰঙৰ ৰঙেৰে সকলো ৰঙীয়াল হৈ থাকক গোটেই বছৰটো এতিয়া এটা যোৰা দেখুৱাইছোঁ এইটো যোৰাৰ দাম আছিলে 1600 টকা 1600 টকা এইটো যোৰাৰ দাম আছিলে ৰেড কালাৰত আছে এইটো যোৰা খুব ধুনীয়া হয় এইটো যোৰা আজি অফাৰ প্ৰাইজত পাব আৰু ইয়াৰ লগতে পাব এখন চাদৰ ফ্ৰী পাব ইয়াৰ লগত এইটো ৰেড কালাৰত আছে যোৰাটো কিন্তু যিসকলে লয় তেওঁলোকে বুকিংবোৰ সোনকালে কৰিব পেমেণ্ট নকৰিলে মই বুকিং নলওঁ কাৰণ মই বহুত এনেকুৱা মানুহ পাইছোঁ যিসকলে বুকিং কৰি এমাহ দুমাহলৈকে ৰাখি থয় পেমেণ্ট কৰাৰ নামগোন্ধ নাইকিয়াকৈ এমাহ দুমাহলৈকে বুকিং কৰি থৈ দিয়ে গতিকে মই বুকিং যিসকলে কৰে তেওঁলোকে পেমেণ্ট কৰিব লাগিব এইটো আছে চাইড পাৰি এইটো আছে ব্লাউজৰ পিচ এইটো যোৰা পাব মাত্ৰ আপোনালোকে 1470 টকাত লগত এখন পাব কটনৰ বোৱা চাদৰ ফ্ৰী 1470 টকাত এইটো যোৰা পাব লগত পাব কটনৰ এখন বোৱা চাদৰ এনেদৰে পিয়ৰ দছ মুগা দেখোন দৃষ্টি হাজৰিকা এনেধৰণে কটনৰ এখন চাদৰ ইয়াৰ লগত ফ্ৰী পাব 1470 টকাতে এনেকুৱা এটা যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব স্ক্ৰীনশ্বটটো ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব চৈধ্যশ সত্তৰ টকা মাত্ৰ এতিয়া ইয়াৰ পিছৰটো যোৰা দেখুৱাইছোঁ এইটো ৰেড কালাৰত আছে এইটো যোৰাও আপোনালোকে পাব 1470 টকাত এইটো ৰেড কালাৰ এইটো যোৰা পাব 1470 টকাত আৰু এইটো যোৰাৰ লগত থাকিব এখন কটনৰ চাদৰ ফ্ৰী কটনৰ চাদৰ এখন ফ্ৰী পাব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 1600 টকা এইবোৰ যোৰাৰ দাম আছিলে আজি এতিয়া অফাৰত দি থকা হৈছে আপোনালোকে লগত এখন দিয়া আছে ধুনীয়া চাদৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বটবোৰ ধুনীয়া ধুনীয়াকৈ লৈ ল'ব বুজি পোৱাতকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইকেইটা চাইড পাৰি আৰু লগত আছে ব্লাউজৰ পিচ মই এতিয়া চাদৰখন দেখুৱাই দিছোঁ আপোনালোকক চাদৰখন দেখুৱাই দিছোঁ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন চাদৰ ধুনীয়া হয় চাদৰখন আপোনালোকে গৰম কালি ঘৰ পিন্ধিবলৈ খুব ধুনীয়া হ'ব মইতো মুগা মেখেলাৰ লগত সংগীতা ডেকা বা কাপোৰ নীলা নুনি বুজা নাই মইতো এনেকুৱা চাদৰ মুগাৰ মেখেলাৰ লগতো পিন্ধি বাহিৰলৈকো ওলাই যাওঁ খুব ধুনীয়া হয় এইবোৰ চাদৰ যেতিয়ালৈকে আপোনালোকে নুধুৱে তেতিয়ালৈকে আপোনালোকে মুগা মেখেলা বা বোৱা মেখেলাখনৰ লগত বাহিৰলৈকে পিন্ধি যাব পাৰিব কিন্তু যেতিয়া ধুব অকণমান জোনালী আহি গ'ল যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ক্ষমা কৰিব কি কাপোৰ হয় ছুপাৰ ষ্টেপল কটন যিখিনি মই অফাৰত দেখুৱাই আছো ছুপাৰ ষ্টেপল কটন এইটো এটা যোৰা আছে 1470 টকাতে এইটো যোৰা পাব আপোনালোকে এইটো পাব 1470 টকাত ছুপাৰ ষ্টেপল কটন গ্ৰীণ কালাৰত আছে চাওক খুবেই ধুনীয়া আৰু ইয়াৰ লগত এখন পাব কটনৰ চাদৰ ফ্ৰী গ্ৰীণ কালাৰ ছুপাৰ ষ্টেপলত এটা যোৰা 1600 টকা দাম আছিলে 1470 টকাত পাব লগত পাব এখন চাদৰ ফ্ৰী ইয়াৰে ব্লাউজৰ পিচটো থাকিব ব্লু কালাৰ ৰয়েল ব্লু কালাৰ থাকিব ইয়াৰে ব্লাউজৰ পিচটো এনেধৰণে হাতটো হেভি থাকিব ব্লাউজৰ পিচটো লগত পাব এখন চাদৰ ফ্ৰী গাৰু ৰেড কালাৰ হ'ব নেকি হয় গেৰু ডিজাইনৰ ৰেড কালাৰত হ'ব কাৰ্বি ফুলৰ গেৰু ডিজাইনৰ ৰেড কালাৰ হ'ব মই নেক্সটটো লাইভত আপোনালোকক গেৰু ডিজাইনৰ কাপোৰ অলপ অফাৰত দি দিম 1870 টকাত মই অফাৰত দিম গতিকে নেক্সটটো লাইভত সকলো থাকিব যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ লগতে পাব টিনা হাজৰিকা হেপী হোলী কৈছে টিনা হাজৰিকা তোমালোক বহুত বহুত শুভকামনা থাকিলে ৰঙৰ উৎসৱৰ তোমালোকো বহুত শুভকামনা থাকিলে এইখন এখন আছে ৰঙীন চাদৰ এইটো যোৰাৰ লগত 1470 টকা
1470 টাকা এখন এখন রঙিন চাদর আছে ইয়ার লগত যদি ভাল লাগিছে স্ক্রিনশট লৈ লব লৈ পলে হোয়াটসঅ্যাপ করিব আহয় মোর নিছিনা কাপড় আপনি পাবো সেম কালার 2000 দিপালে আপনি ক্রয় করিব পাইব এই কালি কোন আমার আছে দেখিছো এতিয়া ইয়া পিছৰটো জোড়া মই দেখুৱাইছো এটো জোড়া বহুত ধুনিয়া হয় এটো জোড়া আছে সুপার এসি কটন এটো জোড়া আপোনালোকে ক্রয় কৰিব পাৰিব কি দিছে মোৰ আজি প্ৰথম লাইভ চাইছে দৃষ্টি হাজৰিকা বহুত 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 বেছি ধন্যবাদ দৃষ্টি হাজৰিকা লাইভত আহিছে আগলৈকো আমাৰ লাইভবোৰ চাব তেনেকৈ আশা কৰিছোঁ এইটো যদি ভাল লাগিছে স্ক্রিনশট লৈ লব এইটো জোড়া আপুনি পাব 1470 টকা আৰু ইয়াৰ লগতো পাব খুব ধুনীয়া এখন কটনৰ চাদৰ ফ্রি কটনৰ চাদৰ এখন ফ্রিকে পাব ইয়াৰ লগত যদি ভাল লাগিছে স্ক্রিনশটবোৰ লৈ লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব এখন মেখেলাখন ইয়েলো কালাৰত আছে আৰু গাত আছে সৰু সৰু বুটা এখিনি চাইড প্ৰতি এনেধৰণে গাত সৰু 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 সৰুকে বুটাবোৰ আছে উকা টছৰ চাদৰ হ'ব নেকি উকা হ'ব যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব ইয়াৰ লগত এই চাদৰখন ফ্ৰী পাব যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব বিভা বৰুৱা তোমালৈ শুভকামনা থাকিলে পিংক বোৱা চাদৰখনৰ দৰে জোৰা আছে নেকি নাই যদি ভাল লাগিছে স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব দাম আহিছে 1470 টকা চাদৰখনৰ লগত কাপোৰযোৰ আছে ক্ষমা কৰিব কাপোৰযোৰৰ লগত চাদৰখন আছে ফ্ৰী রেড ফুলৰ অল অভাৰ জোৰা বিচাৰিছিলে গামোচাৰ জোৰা নহয় এইটো এনেধৰণে ৰেড কালাৰ ফুল থকা গোটেই গাতে অল অভাৰ কটনৰ জোৰা এইটো এটা মই যোনটো পিন্ধি আছো এইটো এইখিনি চিন্থেটিক মেটেৰিয়েল হয় যোনখিনি এইটো জোৰাত পিন্ধি আছো এইখিনি চিন্থেটিক হয় এইটো জোৰা আপোনালোকে কিনিব পাৰিব 1000ৰ ভিতৰত আৰু এইটো মই যোনটো দেখুৱাই আছো এইটো কটনৰ জোৰা এইটো জোৰা আপোনালোকে কিনিব পাৰিব আমাৰ পৰা মাত্ৰ 1470 টকাত মাত্ৰ 1470 টকাত এইটো জোৰা কিনিব পাৰিব আমাৰ পৰা অল অভাৰ জোৰা ৰেড কালাৰ ফুল থকা অল অভাৰ জোৰা গুগল পে' পেমেণ্ট কৰিব লাগে নেকি গুগল পে' মোৰ নাই ফোনপে' আৰু আপুনি একাউণ্ট পে'মেণ্ট কৰিব পাৰিব পলিপাতৰ কাপোৰ মই আগৰ লাইভত দেখুৱাইছোঁ এতিয়া দুযোৰ নে এযোৰ অফাৰত আছে দেখোন যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1470 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ পাব 1470 টকা মাত্ৰ কিন্তু বহুতে কয় এইটো গামোচাৰ যোৰা বুলি এইটো গামোচাৰ যোৰা কোনো কাৰণত নহয় গামোচাখন আমাৰ এনেকুৱা নেকি গামোচাখন আমাৰ এনেকুৱা নহয় ছাইডত পাৰি থাকে গামোচাখন কিন্তু এনেকুৱা ফুল থকা এইটো যোৰা অসমীয়া ফুল থকা অসমীয়া সকলোকেইটা ইয়াতে আছে জাপি আছে জোনবিৰি আছে ঢোলবিৰি আছে পেপা আছে বহুতকেইটা ইয়াতে আছে গতিকে এইটো যোৰা আপোনালোকে বিহুৰ বতৰত পিন্ধিব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কেছ অন ডেলিভাৰী নহয় আগতীয়াকৈ আপোনালোকে পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰি আমাৰ পৰা কাপোৰবোৰ ল'ব লাগিব কেছ অন ডেলিভাৰী নহয় এতিয়া এটা ডিজাইনাৰ যোৰা দেখুৱাইছোঁ এইটো অফাৰ প্ৰাইজত পাব মাত্ৰ 2000 টকাত যিগৰাকী এইটো যোৰা আমাৰ পৰা ক্ৰয় কৰে তেওঁ লাকি হ'ব মাত্ৰ 2000 টকাত পাব অৰেঞ্জ কালাৰত এটা ডিজাইনাৰ যোৰা মাত্ৰ 2000 টকা অৰেঞ্জ কালাৰত আছে এইটো যোৰা এক চাইডে লগোৱা আছে এইটো কাৰ্বিৰ পাৰি আৰু এক চাইডে আছে ইয়াৰে যোনটো পাৰি আছিলে অৰিজিনেল সেইটো পাৰি ধুনীয়া হয় কাপোৰযোৰ বিহু বতৰত এনেকুৱা এযোৰ কাপোৰ আপোনালোকে পিন্ধিব পাৰিব যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন আছে চাদৰ আচলটো আৰু এখন এনেকৈ মাজত এনেকৈ গেৰু ষ্টাইলত পৰিব অৰেঞ্জ কালাৰ হয় এইটো মাত্ৰ 2000 টকা যদি কোনোবাই ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই সোনকালে বুকিং কৰিব মেখেলা আহল বহল দীঘল হয় ওখ ডাঙৰ মানুহে ধুনীয়াকৈ কেৰি কৰিব পাৰিব এইখন মেখেলাখন মাত্ৰ 2000 টকাতে এইটো যোৰা আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব লিচা শইকীয়া মই বুজি নাপাওঁ দাম কৈ যাওঁ কাপোৰৰ
কি মেটেৰিয়েলত আছে যোৰাটো হেতু কৈ যাম, তাৰপিছত আকৌ পি পি বুলি সোধে, কিয় সোধে মই সেই কথাটো বুজি নাপাওঁ। দামটো কোৱালৈকে ৰৈ নাথাকে, গুৱাহাটী চি অ' ডি হ'ব, কিন্তু আপোনালোকে এক্সট্ৰাকৈ 250 শ্বিপিং চাৰ্জ দিব লাগিব। গুৱাহাটী চি অ' ডি হ'ব, এক্সট্ৰাকৈ শ্বিপিং চাৰ্জ 250 ৰুপিজ দিব লাগিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, 2000 টকা। এইটো এটা নুনিযোৰা আজি অফাৰত দিম, এইটো এটা ডাইড নুনিযোৰা আজি অফাৰ প্ৰাইজত দিম। এইটো যদি কোনোবাই ল'ম বুলি ভাবে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। 1150 টকা ডাইড নুনিযোৰা, চিলভাৰ আৰু সূতাৰে ফুলবোৰ আছে, চিলভাৰ গুণা আৰু সূতাৰে ফুলবোৰ আছে, ধুনীয়া হয় এইটো যোৰা। 1300 টকা দাম আছিলে ডাইড নুনিযোৰা, এইটো আজি আপোনালোকক অফাৰ প্ৰাইজত মই দিম। ডিব্ৰুগড় হ'লে এসপ্তাহৰ ভিতৰত পাই যাব, এসপ্তাহৰ ভিতৰত বুলি কওঁ কিন্তু প্ৰায় 3-4 দিনত কাপোৰবোৰ পাই যায়। মই আপোনালোকক 1 তাৰিখৰ পৰা সোনকালে ডেলিভাৰী দিবলৈ সুবিধা কৰিব পাৰিম, 3 বা 2 দিনত ডেলিভাৰী দিবলৈ সুবিধা কৰিব পাৰিম 1 তাৰিখৰ পৰা। এইটো যোৰা যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব, এইটো অফাৰ প্ৰাইজত আছে। আজি যদি বুক কৰে এইটো যোৰা ডাইড নুনি যোৰা, এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত। এটা খুব ধুনীয়া ডাইড নুনি যোৰা আজি বাম্পাৰ অফাৰ, যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। চাইড পাৰি, মেখেলা, ব্লাউজৰ পিচ সকলোবোৰ আছে। আজিৰ বাম্পাৰ অফাৰ ডাইড নুনি যোৰা মাত্ৰ 2000 টকাত। খুব ধুনীয়া এটা ডাইড নুনি যোৰা, স্ক্ৰীনশ্বটটো লৈ ল'ব। ডাইট ৰণী যোৰা মাত্ৰ 2000 টকা। ৰাখিছোঁ, এচি কটনৰ যোৰা, খুব ধুনীয়া এটা এচি কটনৰ যোৰা। এইটো যোৰা যদি কোনোবাই ল'ম বুলি ভাবে স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব। 1200 টকা মাত্ৰ। খুব ধুনীয়া এচি কটনৰ যোৰা, স্কাই ব্লু কালাৰত আছে। মই এবাৰ গাত লৈ দেখুৱাই দিছোঁ, তেতিয়া আপোনালোকে গম পাব। আৰু এইবোৰ কাপোৰ গৰমত পিন্ধিবলৈ খুবেই আৰামদায়ক হয়। মাত্ৰ 1200 টকাতে এইটো যোৰা আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। এচি কটনৰ যোৰা মাত্ৰ 1200 টকা। হয়, ডিঙো সকলো জেগাতে, ভাৰতৰ সকলো জেগাতে ডেলিভাৰী হ'ব। মাত্ৰ আপোনালোকে গুৱাহাটীত হ'লে চি অ' ডি অপশ্যন আছে, মানে কেছ অন ডেলিভাৰী পাব, কিন্তু এক্সট্ৰাকৈ শ্বিপিং চাৰ্জটো লাগিব। আৰু যদি আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰে তেতিয়াহ'লে শ্বিপিং চাৰ্জটো নালাগে। গ্ৰুপত শ্বেয়াৰ কৰিলে পাৰবিন, বহুত বহুত ধন্যবাদ। যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব, 1200 টকাতে এইটো যোৰা আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। এইখন আছে মেখেলাখন, মেখেলা, চাদৰ, ব্লাউজৰ পিচ সকলোবোৰ আছে। মই যিহেতু ইয়াতে ধুনীয়াকৈ দেখুৱাই দিওঁ, ফটো মোৰ লগত প্ৰতিযোৰ কাপোৰৰ নাথাকে, গতিকে ফটো দেখুৱাবলৈ অসুবিধা হয়। ইয়াতে ধুনীয়াকৈ চাই পেলাই আপোনালোকে বুকিং কৰিব পাৰিব। এইযোৰ যোৰা ৰাখিছোঁ 2000, মই পিন্ধা যোৰৰ দৰে আহিব 2000। এনেকুৱা এটা যোৰা আৰু লাগে, এনেকুৱা মই এতিয়া অফাৰত থকা যোৰা দেখুৱাইছো। চিগ্ৰীণত আছে খুব ধুনীয়া এটা যোৰা, ওচৰৰ পৰা বুটাবোৰ চাওক, এনেধৰণে বুটাবোৰ আছে, ওচৰৰ পৰা চাওক। চিগ্ৰীণ কালাৰ, এইটো যোৰা আপোনালোকে পাব 1270 টকাত। 1270 টকাত এইটো যোৰা আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। আৰু মেখেলাখন দেখুৱাই দিছো, এইখন আহিছে মেখেলাখন 1270 টকা। এইখন মেখেলাখন লগত ব্লাউজৰ পিচ আছে, চাইড পটি চিলাই দিয়া আছে। আৰু ইয়াৰ লগতে আপুনি যদি এই মুগা কালাৰৰ যোৰাটো লয়, নাই মুগা কালাৰৰ যোৰাটো লয় তেতিয়াহ'লে আপোনালোকে এইটো যোৰা ক্ৰয় কৰিব পাৰিব। দুটা যোৰা একেলগে 2000 টকা। পিছফালে থকা কাপোৰযোৰৰ দাম কিমান, সেইযোৰ অফাৰ প্ৰাইজত আছে। ৰেড কালাৰ কাপোৰযোৰ অফাৰ প্ৰাইজত আছে 2500 টকা মাত্ৰ, মাত্ৰ 2500 টকাত সেইটো যোৰা অফাৰ প্ৰাইজত আছে। এইখন আছে মেখেলাখন,
এটো জোড়া আপনাদের আমার পর ক্রয় করব পাব এটা জোড়া যদি একটে লো পাব 2000 টাকা আর যদি বেলেগে বেলেগে সিঙ্গলকে এটা এটা জোড়া লয় 1270 টাকাকে দিব লাগিব। এটা মুগা কালারত আছে, মেখেলা চাদর ব্লাউজের পিস সকলব এখন চাদর এনে দুটা জোড়া যদি আপনাদের একটে লয় লোব পাব 2000 টাকা আর যদি এটা এটা জোড়া লয় তেতিয়া হলে আপনাদের লোব পাব 1270 টাকাত। রাখিছো পিছফালে থাকা যোড়াটো মই আগৰ লাইভত দেখুৱাইছোঁ, এতিয়া মই কেনেকৈ দেখাম সেইজনী পৰা খুলি আনিটো দেখুৱাব নোৱাৰিম দুলুমণি, নেক্সটটো লাইভত দেখুৱাব চেষ্টা কৰিম। আৰু যদি আপোনাৰ বেছিকৈ চাবলৈ মন গৈ আছে আগৰ লাইভত মই এটা পিন্ধিছোঁ আৰু তাৰ আগৰ এটা লাইভত মই দেখুৱাইছোঁ। শেয়ার করার কৃপণালি নকরব যেহেতু বিশটাক শেয়ার যোনে করে মাজত লটারি হব, আর যদি এগারী হয় অকল বিশটা শেয়ার করে হলে লটারি নহয়, অকলশরীয়কে পুরস্কার দি থা হব। এই আছে স্কাই ব্লু কালার এটা জোড়া, এই জোড়া আপনাদের পাব 1270 টাকা। 1270 টাকাত স্কাই ব্লু কালারত গাড়ি দিয়া কোটা কটনের এটা জোড়া, গরমত পিঁধলে খুবই আরামদায়ক হয় আর কাপড়যোর বহুত স্ট্যান্ডার্ড হয়। ঝাড়খণ্ডত পাব, কবিতা দেবী ঝাড়খণ্ডত পাব, এক্সট্রা শিপিং চার্জ আপনি দিব লাগিব। যদি ভাল লাগিছে স্ক্রিনশট ধুনকে লোক হোয়াটসঅ্যাপ করব। 1270 টাকা মাত্র মেখেলা চাদর ব্লাউজের পিস সকল পাব 1270 টাকা মাত্র। এখন আছে মেখেলা খন লগত আছে এটো ব্লাউজৰ পিস 1270 টাকা মাত্র। তারপর ইয়ার দুটা যোড়া যদি আপনি একটে লয় তেতিয়াহলে পাব 2000 টাকাত, মানে এটা যোড়াত 1000কে পড়ব দুটা যোড়া একটে ললে। আর যদি আপনি সিঙ্গলকে এটা এটা যোড়া লয় তেতিয়াহলে এটা যোড়া দিব লাগিব 1270 টাকা। এটো আছে মুগা কালারত, এটো জোড়া খুবই ধুনিয়া, যদি সিঙ্গলকে লয় আপনাদের লোব পাৰিব 1270 টাকা দি, আর যদি জোড়া দুইটা একটে লয় তেতিয়াহলে লোব পাৰিব 2000 টাকা দি। এটো মুগা কালারত আছে আগত দেখুৱাৰ দৰে ডিজাইন, আর মেখেলা চাদর ব্লাউজৰ পিস সাইড পাইটো সিলাই দিয়া আছে 2000 টাকা, মই পিন্ধা জোড়ার দাম 2000 টাকা। ধন্যবাদ, কাপড়যোর পাইছে ধুনিয়া লাগিছে বুলি কৈছে, বহুত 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 বেছি ধন্যবাদ। যেহেতু মই এইকেইদিন ট্রেকিংবোৰ দিব পৰা নাই, সময়ৰ বহুতেই অভাৱ হৈছে, সেইকাৰণে ট্রেকিং নিদিয়াকৈ সকলোৱে কাপোৰবোৰ পাই আছে। যিসকলে ট্রেকিং লাগে বুলি কৈছে তেওঁলোকক ট্রেকিং মই দি দিছোঁ। এইটো আহিছে ব্লাউজৰ পিছটো, ৰাখিছোঁ। এইটো স্ক্ৰীনশ্বটটো ল'লে মই কোনটো যোৰাৰ লগত কোনটো আছিলে মই বুজিব পাৰিম, স্ক্ৰীনশ্বটটো লৈ ল'ব। এতিয়া মই মিক্স পাটৰ দুযোৰ মেইন ছেট দেখুৱাইছোঁ, যিহেতু বহুতে বিচাৰি থাকে মিক্স পাটৰ মেইন ছেট, গতিকে মিক্স পাটৰ মেইন ছেট দুযোৰ মই দেখুৱাইছোঁ। তাৰপিছতে দেখুৱাম পিয়ৰ পাটৰ যোৰা, মোৰ পিছফালে জাপি থোৱা গ্ৰে কালাৰৰ যোৰাটো দেখুৱাবচোন। গ্ৰে কালাৰ অঁ চিয়'ৰ এইটো নেকি, এইটো ডাইডনী যোৰা, এইটো আপোনালোকে কিনিব পাৰিব আমাৰ পৰা মাত্ৰ 1800 টকাত। ডাইডনী যোৰা মাত্ৰ 1800 টকাতে এইটো যোৰা কিনিব পাৰিব, আৰু যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মেখেলা চাদৰ ব্লাউজৰ পিছ সকলোবোৰ আছে, কালাৰটো খুবেই ধুনীয়া। ডাইডনী যোৰা মাত্ৰ 1800 টকা, গুড ইভিনিং, মাত্ৰ 1800 টকাতে এইটো যোৰা আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মেখেলা চাদৰ ব্লাউজৰ পিছ সকলো আছে, মই এতিয়া মেখেলাখন দেখুৱাই দিছোঁ, মাত্ৰ 1800 টকা ডাইডনী যোৰা এখন মেখেলাখন, লগত আছে চাইড পাৰি আৰু সেইটো উকাকৈ যোনটো আছে সেইটো আছে ব্লাউজৰ পিছ, ৰাখিছোঁ।
এতিয়া মই মিক্স পাটৰ এটা মেইন ছেট দেখুৱাইছো ফাস্টতে খুব ধুনিয়া হয় চাওক মিক্স পাটৰ মেইন ছেট বহুতে মিক্স পাটৰ মেইন ছেটৰ কথা কৈ আছিলে গতিকে কেইটামান জোৰা মোৰ তাতে আহিছে মই আপোনালোকক দেখুৱাই দিছো মই পিন্ধা জোৰাটোৰ দাম 2000 টকাতে কিনিব পাৰিব কটন জোৰা মই দেখুৱালো মৌসুমী বৰা কটনৰ জোৰা বহুত কেইটা দেখুৱালো প্ৰথমৰ পৰাই দেখুৱাইছো আপুনি যদি এতিয়া আহিছে তেতিয়া এবাৰ ৰেকৰ্ডেডটো চাই ল'ব আৰু ৰেকৰ্ডেডটো নাপালে আপোনালোকে ইউটিউবত চাই ল'ব পাৰিব বা হোৱাটছএপত মেছেজ কৰিলেও মই লিংকটো দি দিম যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব মেইন ছেট হয় ইয়াৰ লগতে ৰিহা আছে মেখেলা আছে সকলোবোৰ আছে যেতিয়া পিন্ধিব আপোনালোকে পিয়ৰ পাটৰ নে মিক্স পাটৰ একেবাৰে ধৰিব নোৱাৰিব ডিজাইনটো খুবেই ধুনীয়া এইকেইটা আছে চাইড পটিকেইটা মেখেলাখন আৰু ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ এখন মেখেলাখন এখন মেখেলাখন আহল বহল আছে গোটেইখন খুলি পেলাই নেদেখুৱা জাপি দেখুৱাই দিম ন এখন মেখেলাখন খুলি পেলাই দেখুৱাই দিছোঁ মই এখন মেখেলাখন তাৰপিছতে এইটো আছে ব্লাউজৰ পিচটো আৰু এইটো যোৰ আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব একেবাৰে ৰিজনেবল প্ৰাইচত মাত্ৰ 4500ত মিক্স পাটৰ মেইন ছেট মেখেলা চাদৰ ৰিহা সকলোবোৰ আছে এখন চাদৰখন স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিছোঁ তাৰপিছতে মই ৰিহাখন দেখুৱাই দিছোঁ ইয়াতে কেইটা ডিজাইন আছে এটা দুটা তিনিটা চাৰিটা চাৰিটা ডিজাইনৰ কাপোৰ যোৰা আছে চাওক প্ৰথমতে আৰম্ভ হৈছে এইটো এটা ডিজাইন এইটো ডিজাইন দিয়ে আৰম্ভ হৈছে তাৰপিছত এইটো এটা ডিজাইন এইটো এটা ডিজাইন এইটো এটা ডিজাইন যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব 4500 টকা মাত্ৰ ফিক্স প্ৰাইচ হয় যিবোৰ কাপোৰ মই দেখুৱাই আছোঁ প্ৰত্যেকটো যোৰাৰে ফিক্স প্ৰাইচ বাৰ্গেনিং নকৰিব বাৰে বাৰে কোৱাৰ পিছতো যিসকলে বাৰ্গেনিং কৰি থাকে তেওঁলোকৰ মই মেছেজৰ ৰিপ্লাই কৰিবলৈ অকণমান টান পাওঁ কৈ দিছোঁ আৰু এখন ৰিহাখন এখন আছে ৰিহাখন হয় মেইন ছেটযোৰ বহুতেই ধুনীয়া বহুতেই ধুনীয়া আৰু পিন্ধিবলৈও বহুত আৰামদায়ক হয় ছফ্ট কোৱালিটি হয় হাতে বোৱা ছফ্ট কোৱালিটি তপন ডেকা 20টা শ্বেয়াৰ কৰিলে পুনেৰ পৰা লাইভ চাই আছে বহুত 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 ধন্যবাদ নাগ পাৰুল গগৈ কালি লাইভ চাব নাপালোঁ 30 মিনিট লেট হ'ল চালোঁ বাবে মোৰ ভাল লগা কাপোৰকেইযোৰ লৈ লৈ ল'লে আজি চাইছোঁ হয় পিয়ৰ পাত দেখুৱাম নিশ্চয় দেখুৱাম নিশ্চয় পিয়ৰ পাত দেখুৱাম এইটো যোৰা নেদেখুৱা দুটাযোৰ একেলগে জাপিবলৈ প্ৰব্লেম হ'ল যে এতিয়া যোন মিক্স টছ আছে অফাৰ প্ৰাইজত মই দেখুৱাই দিছোঁ তাৰপিছতে মই পিয়ৰ পাটৰ কাপোৰ দেখুৱাম আৰু লাইভটোৰ মাজতে মই এটা কথা সকলোৰে আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ যদি কোনোবা এক্টিভ ৰিচেলাৰ আছে এক্টিভ যদি কোনোবা ৰিচেলাৰ আছে শুই থকা ৰিচেলাৰ মোক নালাগে যদি এক্টিভ ৰিচেলাৰ কোনোবা আছে নিজক ফাঁকি নিদিয়া কাষ্টমাৰক ফাঁকি নিদিয়া ৰিচেলাৰ যদি কোনোবা আছে তেতিয়াহ'লে মোক 10 গৰাকী মাত্ৰ প্ৰয়োজন হৈছে আমাৰ লগত যোগাযোগ কৰিব তাৰে বাছি মই 10 গৰাকী ল'ম যোগাযোগ কৰিব ববি আচাৰ্যী নিউ পি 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 কৈ গৈছোঁ লগে লগে ইছা এ সিংহা এনেকুৱা হেভি বেলেগ কালাৰত হ'ব বেলেগ কালাৰত ব্লেক কালাৰত এযোৰ আছে ব্লেক কালাৰত এযোৰ হেভি যোৰা আছে মই দেখুৱাই দিম সেইযোৰ অফাৰ প্ৰাইজত আজি আপোনালোকক মই দি দিম এইটো মিক্স টছৰ যোৰা এটা আছে খুব ধুনীয়া ৰাণী বুটা আৰু গল্ডেন বুটাৰে কাম কৰা এইটো যোৰাও আজি আপোনালোকে আমাৰ পৰা অফাৰ প্ৰাইজত পাব মিক্স টছৰ যোৰা মাত্ৰ 2500 টকা মাত্ৰ 2500 টকাত এইকেইটা চাইড পাৰি এখন চাদৰখন মই দাম আৰু মেটেৰিয়েল সকলোবোৰ লগতে কৈ যাওঁ গতিকে আপোনালোকে মনত ৰাখি ল'ব আৰু যদি হোৱাটছএপত মোক পিছত সোধে দাম কিমান আছিলে প্ৰত্যেকযোৰ কাপোৰৰ দাম মনত ৰখাটো মোৰ সুবিধা নহয় হয় মই COD দিয়া নাই আৰু বোধহয় নিদিওঁ কাৰণ বহুত মানুহে এনেকুৱা কৰে COD বিচাৰে আৰু কাপোৰযোৰ তেওঁৰ নামত পঠাই দিয়া হয় কিন্তু তেওঁ সেই সময়ত ফোন অফ কৰে তেনেকুৱা বহুতকেইটা প্ৰুফ মোৰ ওচৰত আছে ফোন অফ কৰে আৰু ফোন খোলা থাকিলেও ৰিচিভ নকৰে তেনেকৈ বহুতকেইটা মোৰ ওচৰত প্ৰুফ আছে গতিকে কেছ অন ডেলিভাৰী এতিয়া মই নকৰোঁ যেতিয়া বেলেগ সুবিধা কৰিব পাৰিম তেতিয়া নিশ্চয় কৰিম ৰঙা ফুলৰ আছে এইটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব মাত্ৰ 2500 টকা এই টছৰ জৰাতে ৰঙা ফুলৰ আছে নহয় ওলাই দিছে
স্ক্রিনশট লৈ লব মাত্র 2500 টাকাতে এটো টসৰ জোৰা আমাৰ পৰা ক্ৰয় কৰিব পাৰিব নহয় আৰু এটা আছে যা নহয় আৰু এই কলা ফুলৰ মিক্স পাট জোৰা আছে হেভি অফাৰ দিব লৈছা এটো এটা আছে পিয়ৰ টসৰ জোৰা পিয়ৰ টসৰ ৰঙা ফুলৰ জোৰা এটা মোৰ জোৰ আছে যদি ভাল লাগিছে স্ক্রিনশট লৈ লব গুটে গাতে এনেৰে गुटा गुटे गाते जो भल लगे स्किन शॉट तो धुनिया के लब लै पे ह्वाट्सएप कर गुटे गाते गुटा लेबरेटरी टेस्टेड हो एजो कपूर जो भल लगे अपना स्किन शॉट लै लब लै पे ह्वाट्सएप कर एजो पा अपना 7500 टका फिक्स प्राइस 7500 टका फिक्स प्राइस पा एजो जो भल लगे स्क्रीनशॉट लब लै पे ह्वाट्सएप कर 7500 टका मात्र मेखला चादर सकोबूर आज जो भल लगे स्क्रीनशॉट लै लब लै पे ह्वाट्सएप कर एक सैडपटी 7500 टका मात्र आहल बहल आज सको ऊपर मानुए धुनिया के केरी पार गति के पलम नक बुकिंग करते 7500 टका मात्र खूब धुनिया है जोरा तो मिरी बुटा आज पुरनी डिजाइन आज कपूर जो जीतु एबूर आम आपुरिया डिजाइन मिरी बुटा और एनेदरे तलर यू जो डिजाइन यूर आम आपुरिया डिजाइन है गति के नतुन डिजाइन मैं टसर जोरा बनवा ना जो भल लगे स्क्रीनशॉट लै लब लै पे ह्वाट्सएप कर रखी এতিয়া মিক্স পাটৰ অফাৰত এটা জোৰা আছে ব্লেক কালৰ হেভি হাতে বোৱা হয় এবাৰ কোনো মেজৰমেণ্ট নহয় প্ৰত্যেক জোৰা কাপোৰে হাতে বোৱা হয় কাপোৰ পালে ধন্যবাদ কেনে লাগিছে হেতু কমেন্ট কৰি জনাব এখন মেখেলাখন লগত আছে এটো ব্লাউজৰ পিছ আৰু মই এটা সাদৰখন দেখুৱাই দিছো এটো জোৰা আমাৰ পৰা ক্ৰয় কৰিব পাৰিব একেবাৰে ৰিজনেবল প্ৰাইছত একেবাৰে ৰিজনেবল প্ৰাইছত এটো জোৰা ক্ৰয় কৰিব পাৰিব এটো সা বেক সাইডটো সা সম্পূৰ্ণ হাতে বোৱা হয় যেতিয়া আপোনালোকে মেচিনমেড কাপোৰ যে বজাৰৰ পৰা কিনে তেতিয়া চাব এই ফুলবোৰৰ কাখৰ যে খুটাবোৰ এবোৰ দুটা ফুল একেলগে বৈ দিয়ে খুটাবোৰ গুৰিয়ে গুৰিয়ে এনেকৈ কাটি দিয়ে তেতিয়া আপোনালোকে গম পাব সেইটো মেচিনমেড হয় আৰু এটো সম্পূৰ্ণ হাতে বোৱা কাপোৰ হয় যদি ভাল লাগিছে স্ক্ৰিনশট লৈ লব লৈ পেলাই হোৱাটছএপ কৰিব এটো জোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব मात्र आज दिन क्रय करोरा पा मात्र 3000 टका मात्र पिंक कलर कपड़ा 3000 टका मात्र जो भल लगे स्क्रीनशॉट धुनिया के लै लब लै पे ह्वाट्सएप कर ब्लेक कलर मिक्स पाटर जोरा 3000 ओनलि ब्लेक कलर जोरा तो अपने कहे कि गरम दिन दिन पिंधिले अपनी तो गरम जाबना देखा मानू जा सके गरम दिन गति के गरम दिन सन्धार भगते एने जोरा पिंध पड़े ब्लेक कलर जो भल लगे अपना स्क्रीनशॉट लै लब लै ह्वाट्सएप कर 3000 ब्लेक कलर एट हेवी जोरा रखी बिस्टी एन बिस्टी एनिया धुनिया पटर जोरा धुनिया धुनिया पटर जोरा देखाई गति के सको थकक और धुनिया धुनिया को लाइक कर और जीगे बीसा लाइक करा क्या पाई और अपना लाइक कर जाओगे शेयर सरी क्षमा करे शेयर कर लाइक कर जाओगी बड़ धुनिया लगा है धन्यवाद तृष्णा हेरा बहुत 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 धन्यवाद मैं आगतो कैसो एतियाओ कैसो पका जलकियार एट बेलेग सूप थके कैसा जलकियार सूप थके बेलेग दूटार टेस्ट बेलेग बेलेग एटो आसे रेड कलर पियोर पाटर जोरा गुणार एने काम करा पियोर पाटर जोरा खूब धुनिया है जोरा तो जो भल लगे स्क्रीनशॉट लै लब अफार प्राइसते पा ये जोरा दाम आज 9500 आज दिन यू बुक कर पा बीसा शेयर कर पार्विन रिहाई पबा रिहाई पबा पार्विन बीना पानी सोनवाल भल लगे बहुत बहुत धन्यवाद एक सैडपटी एक चादर जो भल लगे स्क्रीनशॉट लै लब लै पे ह्वाट्सएप कर অফার প্রাইসত আছে মাত্র 7500 পিওর পাটৰ জোৰা 7500 পিওর পাটৰ জোৰা যদি ভাল লাগিছে স্ক্রিনশট লৈ লব লবলে হোৱাটছএপ কৰিব গুড ইভিনিং ধনজিৎ দাস
শিলিগুড়িত পাব, শিলিগুড়িতে পাব। ভাৰতৰ সব জেগাই হ'ব ইয়ো দীপান্বিতা, ইণ্ডিয়াতে সব জেগাই হ'ব। বৰ্ণালী সোণোৱাল, নাইচ, ধন্যবাদ। এখন আছে মেখেলা, মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। এখন মেখেলাখন লগত আছে, এইটো ব্লাউজৰ পিচ 7500 অনলি। বহুত ধুনীয়া, বহুত ধুনীয়া হয় ব্ৰাইডেল ৱেৰ। যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। পিয়ৰ পাটৰ যোৰা 7500 অনলি, অফাৰ প্ৰাইচত আছে। আশা কৰিছোঁ অফাৰটো সকলোৱে গ্ৰহণ কৰিব। 7500 অনলি কাটিছোঁ। এতিয়া আহিছোঁ ফাইভ ফাইভলৈ, এতিয়া আহিছোঁ ফাইভ ফাইভলৈ আৰু মই যিবোৰ কাপোৰ দেখুৱাওঁ বাৰ্গেনিং কোনো নকৰিব। আগতীয়াকৈ কৈ দিছোঁ বাৰ্গেনিং কোনো নকৰিব, প্ৰত্যেকবোৰ কাপোৰৰ ফিক্স প্ৰাইচত। ৰাণী পিংক কালাৰত আছে, এনেদৰে সৰু সৰু এপাহ এপাহ ফুল দিয়া বুটা, এইটো আপোনালোকে পাব মাত্ৰ 5500-ত এইটো যোৰা পাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বটবোৰ লৈ লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। ৰাণী পিংক কালাৰত আছে 5500, টচৰ মেখেলা আছে, টচৰ মেখেলা আছে। নেক্সটটো লাইভলৈকে থাকক, টচৰ মেখেলা। যদি ভাল লাগিছে এইটো চাইড পাৰি, এখন চাদৰখন 5500। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে, আৰু অফাৰত থকা কাপোৰবোৰ একে দাম হয়, হ'লচেল ৰিটেইল দুয়োটাতে একে দাম হয়। যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইখন আছে মেখেলাখন, এইটো আছে ব্লাউজৰ পিচটো 5500 অনলি। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। 5500 অনলি। বিস্তা শেয়ার করে বহুত বহুত ধন্যবাদ। আমার আমাৰ নাম্বাৰটো হেৰিয়াত দিয়া আছে, কেপশ্যনত দিয়া আছে, আমাৰ নাম্বাৰটো কেপশ্যনত দিয়া আছে। এইটো এটা খুব ধুনীয়া, খুব মৰম লগা কালাৰত এটা পিয়ৰ পাটৰ যোৰা, এনেদৰে বুটা আছে, গালো এনেদৰে সৰু সৰুকৈ বুটা থাকিব। এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, খুব ধুনীয়া। চাইড পাৰি চাদৰ ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড অনলি। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এখন মেখেলাখন 5500 অনলি, গালো এনেদৰে গোটা আছে, লাইটৰ পোহৰ গোটাবোৰ ইমানকৈ বুজা নাযায়। 5500 অনলি। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইটো আছে ব্লাউজৰ পিচটো 5500 অনলি, মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ আছে, স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব। 5500 অনলি, খুব ধুনীয়া কালাৰ হয়, খুব ধুনীয়া কালাৰ হয়। বৰষুণ দিছে, হয় হয় বৰষুণ দিছে। পিয়ৰ টচৰ উকা মেখেলা আৰু ৰিহা চাদৰ দেখুৱাব, হয় নেক্সট লাইভটো দেখুৱাব চেষ্টা কৰিম। খেলিলোঁ, এইখন আছে এইটো যোৰা মেখেলাখন, আৰু এটা যোৰা আছে মাত্ৰ। দেখুৱাই পেলাই মই লাইভটো শেষ কৰিব লাগিব, কাৰণ বৰষুণ পৰি আছে, বাহিৰত মোৰ ফুলৰ টাব আছে, ফুলৰ টাববোৰ সোমাব লাগিব। গতিকে আৰু এযোৰ দেখুৱাই পেলাই মই লাইভটো শেষ কৰিব লাগিব। এইখন আছে মেখেলাখন, খুব ধুনীয়া, কালাৰটো খুব ধুনীয়া। এইটো আছে ব্লাউজৰ পিচটো, এইটো আছে ব্লাউজৰ পিচটো চাওক। এইখন মেখেলাখন এখন চাদৰখন ডিজাইনটো চাওক, খুবেই ধুনীয়া হয়।
बहुत बहुत धन्यवाद शेयर करे सकते एटा लाइक करिबो कारण आपनके लाइक तो जेतिया करिबो तेतिया मो लाइक तो ठीक कर जेतिया लाइक केटा देखो तेतिया मन तो ভাল লাগে হলো এটো যদি ভাল লাগিছে স্ক্রিনশট লৈ লব 5500 অনলি 5500 অনলি যদি ভাল লাগিছে স্ক্রিনশট লৈ লব লবলে WhatsApp কৰো 5500 অনলি পিওর মাত্র জুড়া 5500 টাকা মাত্র শেয়ার কইলে বহুত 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 বেছি ধন্যবাদ 5500 টাকাতে ধুনিয়া ধুনিয়া পাটৰ কাপোৰ আপোনালোকে কিনিবলৈ পাব গতিকে বিহু লৈকে হে এই অফাৰটো আপোনালোকে পাব পলম নকৰিব ফোনকালে ফোনকালে বুকিং কৰিব ভালে থাকক সুস্থ থাকক কাইলৈ আকৌ পুনৰ সকলোকে লগ পাম নমস্কাৰ শুভ সন্ধিয়া।